নমস্কার, আপুনি কুমৰুক চুৰুমা চামন্দি ব্লগ চেনেল সকলে মেডিনী ৰলৈ ছিল দেখো দিন মূৰ দহ ভিডিঅ' বন্ধ কৰি দিওঁ আপুনি খালোঁ ভিডিঅ' বন্ধ মেইন কাৰণ দাম আপুনি কিন্তু যিটো চিটুৱেশ্যন চলিলোঁ চুপাৰ কম হৈছে টানি দপচন না উফা দৰা যিটো আমি ন আৰু বিষয়তে দেখো বিদো যে উফা দৰা লেণ্ডমাৰ্ক আমি লুগুমা বিদো কাৰণ আজি মিচিং এৰিয়া হ'লেও পাঁচটা ছটা এডগাপ থব যেতিয়া নিশ্চয় আছে বুলি ধৰিব পাৰি টানি দামকে নাম যোনটো জোনায়ত টানি দামকেতো হয় বাৰু উফা দৰা নাছিল চাগে বা টানি দপচমানে দিব পাৰে কিন্তু টানি দপচমা আমাৰ লুকাও কমাও যদিহে যদি টানি দপচন একমাংগ দপচন একমাঙা মিল গোৱা মোক চককে জোনাই আপুতো গেপিং গেল অকমিলো আপোনাৰ কুইম দ বিষয়তে মোলোকে মই পানাম প্ৰায় টানিয়ে ল'লোঁ যে বোলে মুম্প নিংগাং গেল তেমকেতো নিৰুকিক মাৰি পেলালে হয় নিৰুকিক মাৰিলে এমদেও না কিন্তু যোনটো মই ভিডিঅ' এটা মই দেখুৱাম এই ভিডিঅ'ৰ মতে আগলৈ শুনাম আনাদক আলাগ লগাম ববম কাম না পিল্লাংকা নামটো নাম বলিবিলা বকাম চুদা ববম কুপম নেকি ভিডিঅ'টো গাতই টানি ৰকম টানি দপচং কমাং বা টানি ক বা দপচৰো মাং আপোনাক লোলা আমাক যিহেতু মোলোকে চবুত আছে ভিডিঅ'টোক লৈ আৰু ভাবো টানি হিচাপে মলুসিন্দা টানিক দামকে লাগিব মাং এনে এডগাপ গেলা মলুকা প্ৰশাসনৰ ব্যৱস্থা আছে প্ৰশাসনৰ ব্যৱস্থাতে মলুহিনি পেলাগিলে আপোনাক মই দ তথা চেকাইম দাম গালে মোলৈ পাম মানে চেকাইবি গাম আই আপোনাৰ চিষ্টেমটো টানি ক্ৰীড মুডটো আহে আৰু তাৰ সময়ত যোনটো সময়ত অম্মাংক ববমদা ডুকডুমাকৈ আতাৰুদুংক নাংকল বা মিলবটকা মাংস ৰা দ তেতিয়াতো টানিলৈকে মানে হঠাতে চেণ্টিমেণ্ট উঠি যায় দপচংগ যেতিয়া মকেব লাগি থাক ধামকেব লাগি থাক এনেকুৱা চিষ্টেমতে ৰাইজৰ মাজত হৈ যায় আৰু